আজি ৰাতিপুৱা আমাৰ বাতৰি কাকতত অসমৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চাকৰিৰ কাৰণে আৰু 12,000 এডভাৰটাইজ ওলাইছে ডেকা লৰাসকলক মই ভাল খবৰ দিলোঁ আজি ৰাতিপুৱা আমাৰ বাতৰি কাকতত অসমৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চাকৰিৰ কাৰণে আৰু 12,000 এডভাৰটাইজ ওলাইছে ডেকা লৰাসকলক মই ভাল খবৰ দিলোঁ আজি ৰাতিপুৱা আমাৰ বাতৰি কাকতত অসমৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চাকৰিৰ কাৰণে আৰু 12,000 এডভাৰটাইজ ওলাইছে ডেকা লৰাসকলক মই ভাল খবৰ দিলোঁ